हेलो एवरीवन आपनालोक सकलोके स्वागतम जनाइछो शिखास दिनलिपि चेनेलर अन्य एटा रेसिपिले। आजि मोइ आपनालोकर माजले अना रेसिपिटो होइसे चिकेन फ्राई। एतिया ठंडार बतरत एकेबारे कम समयत बनाय खाब पारि आरु बनाबोर कारणेओ एकेबारे कम सामग्री व्यवहार करिछो। आशा करिछो आपनालोके आजिरे रेसिपिटो चाय ভাল পাবো। रेसिपिटोर कारणे इयात मोइ आधा केजि चिकेन ভালদৰে ধুই হৰু হৰু পিছত কাটি লৈছো আৰু ইয়াত মই এয়া বোনলেছ চিকেন ব্যৱহাৰ কৰিছো। আপোনালোকে উইথ বোন চিকেনো ব্যৱহাৰ কৰিব পাৰে। এতিয়া ইয়াত প্ৰয়োজন মতে নিমখ আৰু আধা চামুচ জালুক দিছো। একেলগতে ইয়াত মই 3-4 চামুচমান হ'ব ময়দা লৈছো। ময়দাখিনিও ইয়াতে এতিয়া যোগ কৰি দিম। ময়দাৰ সলনি পিঠাগুড়ি বা কৰ্ণফ্লৰ ব্যৱহাৰ কৰিব পাৰিব। সাধাৰণতে ময়দা কৰ্ণফ্লৰ বা যদি পিঠাগুড়ি যোগ কৰা হয় তেতিয়া চিকেনখিনি ফ্ৰাই কৰোঁতে বেছি মচমচীয়া হয় আৰু মচমচীয়া টাইপত হলে খাইও বেছি ভাল লাগে। গতিকে ইয়াত মই ময়দা যোগ কৰিছো। এতিয়া গোটেইখিনি ভালদৰে চামুচ এখনৰ সহায়ৰে সানি লৈছো আৰু সানি হোৱাৰ পিছত এখিনি লগে লগে ফ্ৰাই কৰিম। এখিনি আৰু ঢাকি ৰাখিব নালাগে। এতিয়া গেছটো অন কৰি ৰিফাইণ্ড তেল দি তেলখিনি ভালদৰে গৰম হ'বলৈ দিছো। এতিয়া ইয়াত মই তেলখিনি যেতিয়া ভালদৰে গৰম হৈছে চিকেনৰ পিছখিনি অলপ অলপকৈ দি ফ্ৰাই কৰি ল'ম। একেবাৰতে গোটেইখিনি মই দি দিয়া নাই আৰু ইয়াত আপোনালোকে ৰিফাইনাৰ হলনি মিঠাতেলো যোগ কৰিব পাৰে। বাকী থকাখিনি মই পিছত ফ্ৰাই কৰি ল'ম। চিকেনখিনি ফ্ৰাই কৰি থাকোঁতে গেছটো একেবাৰে বহায়ো নিদিব। গেছৰ ফ্লেমটো মই ল'ৰ পৰা মিডিয়ামৰ মাজতে ৰাখিছোঁ আৰু এইখিনি অলপ ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম। মাজে মাজে এইখিনি লৰাই থাকিব লাগিব নহ'লে লাগি ধৰিব কেৰাহী। এয়া চিকেনখিনি সিজিলে। বোনলেছ চিকেন ব্যৱহাৰ কৰিছিলোঁ কাৰণে মোৰ সোনকালে এইখিনি সিজিলে। এতিয়া এইখিনি আৰু অলপ ৰঙচুৱা কৰি লোৱাৰ পিছত এতিয়া গোটেইখিনি প্লেট এখনলৈ উঠাই লৈছোঁ আৰু ঠিক একেদৰে মই বাকী থকা চিকেনখিনিও ফ্ৰাই কৰি ল'ম। গোটেই চিকেনখিনি মই ফ্ৰাই কৰি ল'লোঁ। এতিয়া মই কেৰাহীখন আকৌ এবাৰ ধুই লৈছোঁ। গেছটো অন কৰি কেৰাহীখন পাতি দিছোঁ আৰু ইয়াত মই ডাঙৰ চামুচেৰে 1.5 চামুচ বাটাৰ যোগ কৰি দিছোঁ। বাটাৰখিনি দিয়াৰ পিছত এইখিনি যেতিয়া ভালদৰে গলিছে ইয়াত মই এয়া 8-9 ফুটামান নহৰু হ'ব একেবাৰে সৰু সৰুকৈ কাটি লৈছোঁ। নহৰুখিনি একেলগতে ইয়াতে যোগ কৰি দিছোঁ। অকণমান এইখিনি লৰাই লোৱাৰ পিছত ইয়াত এতিয়া মই 2 মুঠি পিঁয়াজৰ পাত একেবাৰে সৰু সৰুকৈ কাটি ৰাখিছিলোঁ। পিঁয়াজৰ পাতখিনিও একেলগতে ইয়াতে যোগ কৰি দিছোঁ আৰু এইখিনি এতিয়া আমি বহুত বেছি সময় ভাজিব নালাগে। মাত্ৰ মই 1 মিনিটমান সময়ৰ কাৰণে এইখিনি ভাজি ল'ম। ভাজি থকা এই পিঁয়াজ আৰু নহৰু মিশ্ৰণটো অকণমান ডাঠ হ'বৰ কাৰণে ইয়াত মই এয়া সৰু চামুচেৰে 1 চামুচ কৰ্ণফ্লৰ লৈছোঁ। কৰ্ণফ্লৰখিনিত অকণমান পানী মিক্স কৰি মই ইয়াতে যোগ কৰি দিম। তেতিয়া অকণমান ডাঠ হ'ব আৰু তেতিয়া খাবলৈও বেছি ভাল লাগিব। যদি আপোনালোকৰ ওচৰত কৰ্ণফ্লৰ নাথাকে তেতিয়া ইয়াৰ সলনি অকণমান পিঠাগুড়ি পানীৰ সৈতে মিক্স কৰি তেনেকৈও দিব পাৰিব। এতিয়া ইয়াত মই একেলগতে যিখিনি চিকেন ফ্ৰাই কৰি ৰাখিছিলোঁ চিকেনখিনিও যোগ কৰি দিছোঁ। চিকেনৰ এই ৰেচিপিটোত মই হালধি, জলকীয়া গুড়ি বা ৰঙৰ কাৰণে কাশ্মীৰী ৰঙা জলকীয়া গুড়ি একো ব্যৱহাৰ কৰা নাই। যদি আপোনালোকে এনেকৈ অলপ কালাৰটো বেয়া পাইছে চিকেনখিনি তেতিয়া অকণমান ইয়াত হালধি বা জলকীয়া গুড়ি যোগ কৰি দিব পাৰে। চিকেন ফ্ৰাইখিনি প্ৰায় ৰেডিয়ে হৈ গৈছে। ইয়াত এতিয়া আৰু অকণমান জালুকৰ গুড়ি একেলগতে মই এয়া 3-4 চামুচমান হ'ব নেমু ৰস যোগ কৰি দিছোঁ। অকণমান টেঙা টেঙা টাইপৰ টেষ্ট এটা আহিলে খায়ো ভাল লাগে। আৰু একেবাৰে লাষ্টত এয়া মই সৰু চামুচেৰে 1/2 চামুচ চয়া চচ যোগ কৰি দিছোঁ। চয়া চচটো সম্পূৰ্ণ অপচনেল। যদি আপোনালোকে স্কিপ কৰোঁ বুলি ভাবে তেতিয়া ইয়াতে যোগ নকৰিব। নিমখটো অকণমান কম যেন লাগিলে গতিকে মই আৰু অকণমান নিমখ দি গোটেইখিনি আকৌ ভালদৰে অকণমান লৰাই লৈছোঁ। এই ৰেচিপিটো ষ্টাৰ্টাৰ বা পোলাও, ভাত, ফ্ৰাইড ৰাইচ, ৰুটি সকলোৰে লগতে খাব পাৰি। বনাই চাবচোন আপোনালোকে যদি আগতে এইদৰে বনোৱা নাই। যদি ৰেচিপিটো চাই ভাল পালে ভিডিঅ'টোত লাইক এটা কৰি দিব। লগতে মোৰ চেনেলটোত যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটোও প্ৰেছ কৰি থ'ব। তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব। তেতিয়াহ'লে আকৌ লগ পাম এটা নতুন ৰেচিপিৰে সৈতে। আৰু আজিৰ এই ৰেচিপিটো শেষৰলৈকে চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনালোঁ।